নিশা হওয়া এজাক প্রচন্ড বরষুণের পাছতে সমগ্র যোরহাট নগর ইতিমধ্যে পানীত ডুবিছে। আর যোরহাট নগরের বিভিন্ন অঞ্চল যখন অতি ব্যস্ত অঞ্চল এককাল একাঠো পর্যন্ত পানি হয়েছে, পথর উপর পানি, মানুষের বাসগৃহের ভিতর পানি, আর খুদ জেলা উপায়ুক্ত কার্যালয়ের চৌহদত পানি কোনে দেখছে। এয়া জেলা উপায়ুক্ত চৌহদ, জেলা উপায়ুক্ত চৌহদলৈ কর্মচারী সকল আহিছে যদিও ইয়ালে গাড়ি মটর আনিব পৰা নাই। এয়া ইতিমধ্যে জেলা উপায়ুক্ত কার্যালয়ের চৌহদলৈ যাবলৈ যদিও মহিলা কর্মচারী সকল আহিছে, বহু মহিলা কর্মচারী ইয়ালৈ যাবলৈকে অসুবিধার সৃষ্টি হয়েছে। আর জেলা উপায়ুক্ত কার্যালয়ের লগতে ইয়াতে যেহেতু এই পথেরে যাব পাৰি ন্যায়াধীশের কার্যালয়লৈ, ইয়াতে যে জেলা ন্যায়াধীশের কার্যালয় আছে জেলা ন্যায়াধীশের কার্যালয়লৈ যাব পাৰি। এনে ধরনের সকলতে পানি দেখা গেছে, ইয়াত ক্যান্টিন আছে, ক্যান্টিন ডুবি আছে, কর্মচারী সকলের ইয়াতে সমস্যার সৃষ্টি হয়েছে যেহেতু কর্মচারী সকলে মোটর সাইকেল বাহির তুলে। বাইদেউ আপনি ইয়াত চাকরি করে নাকি? চাকরি নপাও, মই বেলেগ কথা কওঁ। আপনি ইয়ালে এইফালেদি গৈ আছো। কত যাবলে আহিছে? মই রয়্যাল অক স্কুলের ওচর। এতিয়া কলৈ আহিছে? তালেকে যাওঁগে। এইফালেদি যাওঁ। এতিয়াতো পানি হয়েছে, এইবিলাক পানি হয়েছে, আর কি করবো, উপায় নাই নহয়। আপনার ঘর কত? মো ঘর পটিয়া গাঁও। কিহত আহিলে তারপর? মই টেম্পুত আহিলো। বেলেগত পানি হয়েছে, উপায়ুক্ত কার্যালয় ক্যাম্পাসতে পানি? তাকে সেইটোৱে, আমার ঘরের ফালেও গোটেইখন পানি কষ্ট হয়েছে। আপনি এটা যাওয়া দিনে সমস্যা নহব দে? হব, এটা কি করব, উপায় নাই নহয়, কি করব ন, কি করব আর, তো উপায় নাই, সমস্যা হয়েছে। হয়েছে, গাড়ি মোটর সাইকেল ক্যাম্পাসত আনিব লাগে দিক। এটা মই নামিহে আচরিত খাই গেছো, ইমান পানি কোপা আহিলে? ৰাতি বৰষুণ হোৱাৰ ফলতে যে পানী হ'ল, বহুলোকে জনা নাছিলে যে জিলা উপায়ুক্ত কাৰ্যালয়ৰ চৌহদত, বিশেষকৈ অধিবক্তাসকল, মহিলা অধিবক্তা ইয়ালে যিহেতু কাৰ্যালয়লৈ তেওঁলোক যাব লাগিব। দেখিছে যে গণেশে দেখুৱাইছে মহিলা অধিবক্তা আহিছে, যিহেতু অধিবক্তাসকলো আহিছে, ন্যায়াধীশৰ কাৰ্যালয় এইফালে আছে, মই বাওঁফালে আছে, তালৈকে যথেষ্ট দূৰ আৰু পানীত ডুবি আছে। সেয়ে এই অধিবক্তাসকলো কর্তব্যস্থললৈ তেওঁলোক অহাত অসুবিধা হৈছে। আৰু উপায়ুক্ত চৌহদৰ যি ইয়াতে গাড়ী ৰখাৰ যি পাৰ্কিং স্থান আছে, পাৰ্কিং স্থানত পানী হৈছে, গাড়ীসমূহ পানী ইয়াতে ধৰণে ইতিমধ্যে তলৰ চকালৈকে ডুব গৈছে। আৰু ইয়াত থকা আৱাসীসকলৰ ঘৰ গণেশে দেখুৱাইছে, আৱাসীসকলৰ ঘৰৰ ভিতৰতো ইয়াতে পানী হৈ পৰিছে, আৰু যাৰ বাবে এক প্ৰকাৰ হাহাকাৰ হৈছে। আৰু ভবা নাছিলে যে বৰষুণৰ ফলত এনেধৰণে কৃত্ৰিমমান হৈ সকলোতে ডুবিব, কিন্তু যোৰহাট নগৰৰ জিলা উপায়ুক্ত কাৰ্যালয়ৰ ভিতৰত যে এনেধৰণে চৌহদত যে পানী হ'ব সেয়া ভবা নাছিলে। আৰু যাৰ বাবে অধিবক্তাসকল এতিয়া ইয়াৰ পৰা ঘূৰি গুচি যাবলগীয়া হৈছে, যিহেতু তেওঁলোকে কোৰ্টলৈ আদালতলৈ যাবলৈ তেওঁলোকৰ ইয়াতে কোনো সুবিধা নাই, আৰু যিহেতু ইয়াতে পানী শুকুৱা নুশুকুৱা পৰ্যন্ত এই কাৰ্যালয়লৈ যাবলৈ খুৰা পানীত ডুবিলে। হেৰি, আপুনি ডিউটিলৈ কেতিয়া আহিছে? জিলা উপায়ুক্ত কাৰ্যালয়ত এয়া আৰক্ষী এখেতে কৰ্তব্যলৈ আহিছিলে, কিন্তু তেখেতৰ যিটো চেম্বাৰ ইয়াৰ সন্মুখত ইমানলৈকে পানী, ইউনিফৰ্ম, জোতা খুলি তেওঁ ইউনিফৰ্ম কোচাই থাকিবলগীয়া হৈছে। আৰু এক প্ৰকাৰে হাহাকাৰ, মহিলা কৰ্মচাৰীসকলৰ হাহাকাৰ হৈছে, পুৰুষসকলৰ হাহাকাৰ হৈছে, আদালতত যাবলগীয়া অধিবক্তাসকল যাব পৰা হোৱা নাই, যাৰ বাবে আমি দেখুৱাই যে অধিবক্তাসকলৰ কথা জানিব বিচাৰিম, তেওঁলোকৰ কেনে সমস্যা হৈছে। আপোনালোকে যিহেতু এতিয়া সমস্যা হ'ল গোটেইখনতে পানী, আপুনি অধিবক্তা হয়, কিন্তু এতিয়া আপুনি যিহেতু আদালতলৈ যাবলৈ বহুত দূৰ আছে পানী? তাকে বহুত সমস্যা হৈ পৰিছে, এতিয়া কেনেকৈ কাম কাজ কৰোঁ এতিয়া আদালতৰ, তাকেহে চিন্তা কৰিছোঁ। আপুনি গৈছিলে? ঘূৰি আহিলোঁ হয়। তাকে এতিয়া মই ৰিক্সাকে ব্যৱস্থা কৰিব খুজিছোঁ। ৰিক্সা ল'ম হয়, উপায় নাই। আপুনি অধিবক্তা নেকি? আগবাঢ়ি আপনিও দেখিছো বহুত সময় মটরসাইকেল তাত থৈ আপনি আদালত যাব পারেন? হ্যাঁ, নিশ্চয়কৈ দেখিছে আপনি সাগর সদৃশ পরিবেশ, যেহেতু আমার বহুত সমস্যা সম্মুখীন আছে, আমার ডেট আছে, কি হয় আমিও ডেটও আছে, আমার আমি অসুবিধাত পড়ছো, আজি কি হয় কি নহয়, গতিকে বিভাগীয় কর্তৃপক্ষক জানাম যে যাতে এনে পরিবেশ দ্বিতীয়বারের বাবে নহক, আর বরষুণ ইমান ডাঙর বরষুণও নহয়। এই বাইদেউ যিগৰাকী অধিবক্তা বাইদেউ সৈতে আমি কথা পাতিছিলোঁ, সেই অধিবক্তা বাইদেৱে এতিয়া জিলা উপায়ুক্ত কাৰ্যালয়লৈ যাবলৈ তেখেতে এনেধৰণে অট' এখন লৈ ল'বলগীয়া হৈছে। এয়া কৰ্মচাৰীয়ে জিলা উপায়ুক্ত কাৰ্যালয়লৈ যাবলৈ মূল পথৰ পৰা অট' ল'বলগীয়া হৈছে। গণেশে দেখুৱাব, অকণমান আগবাঢ়ি আহিলে সুবিধা হ'ব, অকণমান ৰাখি দিয়কচোন। অট'লৈ দীঘলীয়া যাত্ৰা কৰে, আপুনিও দীঘলীয়া যাত্ৰা কৰে, ভাড়া মাৰে ৰাস্তাত, মেইন ৰাস্তাত, কিন্তু এই এ টি ৰোডৰ পৰা জিলা উপায়ুক্ত কাৰ্যালয়লৈ অট' চলাইছিলে? নাই চলোৱা। কেলৈ আহিবলগীয়া? বাইদেউ দেৰি হোৱাৰ কাৰণে, পানী হোৱাৰ কাৰণে বাইদেউ যাব পৰা নাই। আপোনাৰ চাগে এইটো এটা নিজৰ প্ৰথম অভিজ্ঞতা যে আদালতলৈ আপুনি? হয় হয়, মোৰ প্ৰথম অভিজ্ঞতা।
এনেকুৱা পানী আগতে মই দেখা নাই। অঁ অটোলৈ যাবলগীয়া হৈছে কাৰণ আদালতৰ কাম সময়ত পাবগৈ লাগিব। হয় হয় ডেৰশ মিটাৰমান, ডেৰশ মিটাৰ পথ অট' লৈ পেলাই যাবলগীয়া হৈছে অধিবক্তাসকলে। এয়াই পৰিস্থিতি দেখা গৈছে যে মহিলা অধিবক্তাসকলে কোনোৱে ৰিক্সাৰ ব্যৱস্থা কৰিছে, কোনোৱে অট'ৰ ব্যৱস্থা কৰিছে। এয়া যোৰহাট নগৰত সৃষ্টি হোৱা কৃত্ৰিম বানপানীৰ ফলত সৃষ্টি হোৱা হাহাকাৰ সদৃশ পৰিৱেশ। আৰু যোৰহাটত এতিয়া এজাক বৰষুণ দিলে এনে কৃত্ৰিম বানপানী হয়, নলা নৰ্দমা বেদখল হৈছে, জাবৰ জোথৰ পেলাইছে। নাগৰিকসকলে নিজৰ নিজৰ যি দায়িত্বজ্ঞানহীন কাম কিছুমানে একাংশই কৰে, যিহেতু সমগ্ৰ ঘৰৰ জাবৰ জোথৰ বটল প্লাষ্টিক আজি নদীত পেলাই দিয়ে, ড্ৰেইনত পেলাই দিয়ে, লগতে যিসমূহ ড্ৰেইন আছিলে প্ৰাকৃতিকভাৱে সেইবোৰ পুতি পেলাইছে, বেদখল কৰা হৈছে, যাৰ বাবে আজি যোৰহাট নগৰত এজাক বৰষুণ। ধন্যবাদ জ্ঞাপন কৰিছোঁ।